सस्ती देखेगा। हाय दोस्तों, वेलकम टू माय फर्स्ट चैनल बजाली विलेज ब्लॉग। आमी गई आसो इता बरपेटा टाउन और फखरुद्दीन आली आहमेद मेडिकल कॉलेज। सकलखिनि आपनालोकक देखो आमी आरम्भ करिछो यात्रा। आमी साओ साइ थाकक या आमी धुमारगुरर परा यात्रा आरम्भ करिछो बरपेटा टाउनक लगे। साइ थाकक मोर लगत आसे मोर दादा जुल्हारदा, या देखिसे जुल्हारदा लगत आसे। मय गई आसो बरपेटा टाउन, साइ थाकक আমার লগত থাকক। এ আমি পাই গেছো ভবানীপুর পোহার আগত যেটো রাস্তা, বাওফালে নমি যাওয়ার রাস্তা, এইটোহে এই রাস্তাটোতে যাব পারিব আপনালোকে বরপেটা। পাই গেছি টাউন, পাই গেছি টাউনের মসজিদ, মসজিদ দেখিছে আপনালোকে। এই হচ্ছে পাই গেছি টাউন, পাই গেছি টাউন অতিক্রম করে আছো। আমি আমি গে আছো বরপেটা, বরপেটা হয়ে গেছি এসব বাস বাস অতিক্রম করলো। আমি কয়াগছি টাউন, টোটেল টাউনটা আপনার দেখাই দিছো। ইয়া দেখিছো টাউন, এই আসলে কয়াগছি টাউন। সাইড সব মই গই আছো। ওয়েলকাম টু বরপেটা, বরপেটা টাউন। ইয়া আমি বরপেটা টাউন পাই গৈছো। এয়া দেখিছে, এয়াই হৈছে বৰপেটা টাউনৰ পাচালি, পাচালি বুলি কওক এইটোই, এইটোই পাচালি। ইয়াৰ পাচালিৰ পৰা আমি আহি গ'লোঁ ডাইনফালে। ইয়াত দেখিছে আমি গৈ আছোঁ সোঁফালে। আমি এতিয়া গুচি যাম ফখৰুদ্দিন আলী আহমেদ মেডিকেল। ইয়াত দেখিছে ব্ৰিজ পাৰ হৈ আছোঁ। ইয়াৰ ব্ৰিজ পাৰ হৈ পাই যাম আমি ফখৰুদ্দিন আলী আহমেদ মেডিকেল কলেজৰ ৰোড। ইয়াৰ ব্ৰিজ অতিক্ৰম কৰি আছোঁ আমি। চাই থাকক, চাই থাকক। ইয়াই হৈছে ব্ৰিজ, ইয়াৰ পৰা আমি ফখৰুদ্দিন আলী আহমেদ মেডিকেল পাম। ব্ৰিজ অতিক্ৰম কৰি আছোঁ, লং এটা ব্ৰিজ, লম্বা এটা ব্ৰিজ অতিক্ৰম কৰি আছোঁ আমি। ইয়াত লিখা আছে ব্ৰিজত আছোঁ, আছোঁ বুলি লিখি থোৱা আছে ছাত্ৰ সন্থা। আমি চেল্ফিৰে ভিডিঅ' কৰি আছোঁ, চাওক কিমান স্পীডত গৈ আছোঁ আমি। বতাহ আছে, এয়া অলপ অলপ গ'লে আমি পাম পাইজাম ফখৰুদ্দিন আলী আহমেদ মেডিকেল কলেজ। ইয়াৰে পৰা আপোনালোকে দেখাই পাব, অলপ অলপ দেখা পাই গৈ আছে। এই আগত দেখি আছে, এয়াই হৈ আছে ফখৰুদ্দিন আলী আহমেদ মেডিকেল কলেজ। ভিতৰত সোমাই আহিছোঁ আমি, ইয়াৰ ভিতৰৰ দৃশ্য। ভিতৰত সোমাই আহিছোঁ মেইন যিটো গেট, এয়া হৈছে সোমোৱাৰ ৰাস্তা। এই সেইফালে যাব পাৰিব, এইটো দেখিছে ফখৰুদ্দিন আলী আহমেদ মেডিকেল কলেজ হল। ইয়াৰ আমি ঘূৰি গ'লোঁ, একপাক মাৰিলোঁ ইয়াতে এনেকৈ এনেকৈ সোমাই যায়। য'ৰ পৰা আমি সোমাইছিলোঁ তালৈকে আমি উঠি ঘূৰি যাম। এই আছিলে ফখৰুদ্দিন আলী আহমেদ মেডিকেল কলেজ হল। আপোনালোকে চালে আপোনালোকে আৰু ভাল ভাল ভিডিঅ' চাবলৈ পাবলৈ হ'লে মোৰ ভিডিঅ'বোৰ চাই থাকিব আৰু ছাবস্ক্রাইব, লাইক, বেল আইকন চাইকন বজাই থাকিব।
দিয়ক ধন্যবাদ, আগলৈ চাই থাকক।